Here we go. One. Score what about you? Moonlight day one. आप लोग आगे बात करो मूनलाइट মুনলাইট ভলিবল টিমৰ সৈজনত দুই নং কাইমৰি গোহাঁইগাঁৱত পোন প্ৰথমৰ বাবে ডিমানৈ ভলিবল প্ৰতিযোগিতাখনি আয়োজন কৰা হৈছে। ইয়াৰ মূল উদ্দেশ্য হৈছে যুৱ প্ৰজন্ম উঠি অহা যুৱ প্ৰজন্মৰ ভৱিষ্যতৰ লক্ষ্য ৰাখি কেনেদৰে ভলিবল খেলে নতুন নতুন টীম মাতি অনা হৈছে। তাৰোপৰি ভোগালী উৎসৱৰ দিনাই ৰাইজৰ ভোগ উপভোগ কৰিছে আৰু এই উৎসৱতে যে আমাৰ মানুহসকলো উৎসাহিত হৈছে। আমি সকলো উৎসাহিত হৈ এই খেলখন পোনপ্ৰথমভাৱে আয়োজন কৰিছোঁ। আজি এই খেলখনত 20টা ওপৰত অংশগ্ৰহণ কৰিছে।